6 ফুটতকৈও অধিক দৈৰ্ঘৰ বিশ্বৰ সৰ্ববৃহৎ আইফোন। জানেনে বাৰু কোনে নিৰ্মাণ কৰিছে এই আইফোন? এজন ইউটিউবাৰ, নাম তেওঁৰ মেথিউ বিম। 6 ফুটতকৈ অধিক দৈৰ্ঘৰ বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ এটি আইফোন নিৰ্মাণ কৰিছে এই ইউটিউবাৰজনে, যি আইফোনৰ দৰেই কাম কৰে। আইফোন মানেই যেন এক সম্ভ্ৰম, এক আকৰ্ষণ, এক সপোন। যদি কোনো এজন ব্যক্তিৰ হাতত আইফোন আছে, তেন্তে তেওঁৰ ব্যক্তিত্বটো যেন ইয়াৰ যথেষ্ট প্ৰভাৱ পৰে। আইফোন ব্যৱহাৰ কৰাটো আজিও বহুজনৰ বাবে এক সপোন। কিন্তু আইফোনৰ পৃথিৱীখনত এইবাৰ বিজ্ঞানী নাই বা কোনো মোবাইল নিৰ্মাতা কোম্পানী নহয়, তোলপাৰ লগাইছে এজন ইউটিউবাৰেহে। তেওঁ নিৰ্মাণ কৰিছে বিশ্বৰ সৰ্ববৃহৎ আইফোনটো। জনপ্ৰিয় ইউটিউবাৰ মেথিউ বিম, যি প্ৰায়ে নিজৰ অনুগামীসকলক নতুন নতুন আমোদজনক কণ্টেণ্ট দি আহিছে। তেওঁৰ ইউটিউব চেনেলৰ আছে সেই লক্ষ লক্ষ অনুৰাগী। কিন্তু শেহতীয়াকৈ এইগৰাকী ইউটিউবাৰে এনে এক আচৰিত ভিডিঅ' তেওঁৰ চেনেলযোগে আপলোড কৰিছে যে সেই ভিডিঅ'টোৱে তেওঁৰ অনুৰাগীসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ভিডিঅ'টোত ইউটিউবাৰগৰাকীয়ে কৈছে যে তেওঁ বিশ্বৰ আটাইতকৈ ডাঙৰ আইফোন তৈয়াৰ কৰিছে। সঁচাকৈয়ে ভিডিঅ'টো দেখি আপোনাৰো এনে অনুভৱ হ'ব যেন তেওঁ সঁচাকৈয়ে বিশ্বৰ সৰ্ববৃহৎ আইফোন বনাবলৈ সক্ষম হৈছে। তেওঁৰ এই আইফোনটোৰ দৈৰ্ঘ্য কিমান জানেনে? ইয়াৰ দৈৰ্ঘ্য হ'ল 2 মিটাৰ আৰু ই সক্ৰিয় অৱস্থাত আছে। কিন্তু এইটো প্ৰকৃত আইফোন নহয়। টিভি মেক মিনিৰ সৈতে নিৰ্মিত টেলিভিশ্যনৰ বাবে ব্যৱহাৰ কৰা এইটো এটা ডিছপ্লে টাচ পেনেলহে। এই টিভি মেক মিনিয়ে আইফোনৰ দৰে সকলো এপ আৰু ফাংচন চলাব পাৰে, কিন্তু বৃহৎ পৰিসৰতহে। ভিডিঅ'টোত ইউটিউবাৰজনে এই ডিভাইচটো প্ৰদৰ্শন কৰিছে, যাৰ জৰিয়তে তেওঁ চেলফি তোলাৰ পৰা আৰম্ভ কৰি এপল পে' ব্যৱহাৰ কৰি টাইমাৰ ছেট কৰা আৰু ক্ৰয় কৰালৈকে সকলো কাম কৰিব পাৰে। নিউয়ৰ্ক চহৰলৈ তেওঁ এই আইফোন লৈ যায়, য'ত তেওঁ চেণ্ট্ৰেল পাৰ্কত খোজ কঢ়াৰ পৰা আৰম্ভ কৰি চাব মেট্ৰ'ত উঠাৰ লগতে MKBHD ষ্টুডিঅ'সমূহো ভ্ৰমণ কৰিছে। এইজন জনপ্ৰিয় ইউটিউবাৰৰ ভিডিঅ' তৈয়াৰ কৰাৰ এই চিন্তা সঁচাকৈয়ে আন বহুজনতকৈ সুকীয়া নহয়নে? এজন ইউটিউবাৰৰ এনে গঠনমূলক চিন্তাই নিশ্চয় সমাজতো এক ধনাত্মক প্ৰভাৱ পেলাব, যাৰ বাবে তেওঁৰ দৰে আন 10 জনেও হয়তো এনেধৰণৰ গঠনমূলক চিন্তাৰে ভিডিঅ' কণ্টেণ্ট তৈয়াৰ কৰাৰ প্ৰয়াস কৰিব, যি নৱপ্ৰজন্মকো আগুৱাই যোৱা এক সঠিক পথ দেখুৱাবলৈ নিশ্চয় সমৰ্থ হ'ব। কেনে পালে বাৰু আইফোনটো দেখি? এই সন্দৰ্ভত আপোনাৰ মতামত কি? News Desk, Voice 24/7.